জনাইছো। মই আজি আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছো। এতিয়া মই অকণমান ওলাই আছো, ওচৰৰে বৰদেউতা এজনৰ ঘৰলৈ যাব ওলাইছো, আমি বৰবা বুলি মাতো, তেওঁলোকৰ ঘৰলৈ যাব ওলাইছো। আৰু তাতে অকণমান ঈদৰ পৰা ক'তো ওলায়ো যোৱা নাই, ক'তোৱে যোৱা নাই, ভাবিছো সেইদিনাখন বজাৰ কৰিবলৈ যোৱাই, ক'তো কাৰো ঘৰলৈ যোৱা নাই, বহুতে মাতি আছে, ভাবিলো আজি অকণ ওলাই যাওঁ। গতিকে এনেই দেখালো আপোনালোকক, তাত যদি পাৰো অকণমান ভিডিঅ' বনাম বাৰু, নোৱাৰো যদি ইয়াতে লগ পাম, যদি পাৰো অকণ ভিডিঅ' বনাই দেখাম বাৰু আপোনালোকক আলহী ঘৰটো। এইফালে এইফালে ও কোন হয়? ও ফুৰি মেলি আহিলোঁ, ভাল লাগিলে। কেতিয়াবা বহুত দিনৰ মই কাৰোবাৰ ঘৰলৈ, পৰিয়ালৰ মানুহৰ ঘৰলৈ ফুৰিব গৈও ভাল লাগে। আৰু সৰু টিকলা এটা আছিলে আৰু যাৰ বহুতৰ ঘৰলৈ গৈছিলোঁ, ইমান মৰম লগা। তাৰ লগতে অলপ সময় আমাৰ ৰৌনকে খেলিলে, দুয়োটাই খুব ফূৰ্তি কৰিলে, ভাল লাগিলে। তাৰপৰা আহিলোঁ, আহি পেলাই ভাবিলোঁ মোৰ মুখখন কিবা এটা লগা, কালিয়ে কৈ থৈছিলোঁ আপোনালোকক মোৰ নেক্সট ভিডিঅ'টোত এই মাস্কটো লগাই দেখাম বুলি। গতিকে মই আজিৰ ভিডিঅ'টোত এই মাস্কটো লগাম আৰু আপোনালোকক দেখাম যে কেনেকুৱা হয়। এইটো লগালে বহুতেই কয় নহয় যে একদম ভয় লাগে টানিবলৈ, সেইকাৰণে মোৰো ভয় লাগি আছে, কিবা হয়, জ্বলে নেকি বা মুখখন কি হয় জানিবলৈ ইচ্ছা কৈ আছে খুব। গতিকে এইটো লগাম এতিয়া, সেই তাৰ আগত মুখখন মানে পঢ়িছিলোঁ, মুখখন প্ৰথমে খুব ভালকৈ চাফা কৰিব দিছে, সেইকাৰণে প্ৰথমে মুখখন ভালকৈ ধুই মেলি ফেচ ৱাশ্ব কৰিয়ে ভালকৈ চাফা কৰি আহোঁ। মোৰো জানিব মন গৈ আছে কেনেকুৱা লাগে, এৰুৱাওঁতে কেনেকুৱা লাগে বিশেষকৈ সেইটো জানিব মন গৈ আছে। আৰু ইয়াৰপৰা এইবোৰ ওলায় নে নোলায়, বহুত বেছি নাই বাৰু মোৰ, তথাপিতো অলপ অলপ আছে, এইবোৰ কি হয় চাওঁচোন। টেষ্ট এটা কৰি পেলাই মই আজি প্ৰথম আপোনালোকেও জানিব যদি কোনোবাই নাই লগোৱা। গতিকে আহক লগাওঁ, মুখখন ধুই আহোঁ। প্ৰথমে মুখখন ভালকৈ ধুই আহিলোঁ, খুব ভালকৈ এতিয়া ধুই মেলি মুচি লওঁ, শুকুৱাই লওঁ, বেদ এডাল মাৰি লওঁ, নহ'লে চুলিখিনি লাগি যাব পাৰে। এতিয়া লগোৱা আৰম্ভ কৰোঁ, পেকেটিঙেই খোলা নাই মই। আৰু কোনোবাই যদি মোক এইটো ভিডিঅ' প্ৰথম চাইছে তেনেহ'লে কৈ দিওঁ, এইটো মনষ্টাৰৰ হয় পিল অফ মাস্ক। এইটো লগাওঁ এতিয়া, আঙুলি দিয়ে লগাওঁ, মই ভাবিছোঁ আঙুলি দিয়ে বেছি সুবিধা হ'ব চাগে। সাৱধানে লাগিব লাগিব, ইয়াত যদি লাগি যায় বা কি হয়, এনে খুব সাৱধানে লগাইছোঁ মই, ভয় ভয়কৈও লগাইছোঁ, কি হয় স্কিনটো ক'ব নোৱাৰোঁ নহয়। মই ভূত নহয় দেই, মোক বোলে ভূত নিচিনা লাগিছে। এইখিনি মোৰ লগাই হৈ গ'ল, কিন্তু এতিয়া মই কথা নাপাতোঁ আপোনালোকৰ লগত, 15 মিনিট ৰাখি লওঁ, 15 মিনিটৰ পাছত শুকাই গ'লে এৰুৱাটো দেখাম আপোনালোকক। এতিয়া কথা নাপাতোঁ, শুকাবলৈ দিওঁ এইখিনি, যিহেতু অকণমান মই লগোৱাৰ লগে লগে টাইট হৈ আহিছে মুখখন, গতিকে স্কিনটো কোচ খাই যাব বুলি কৈছে, সেইকাৰণে কথা নাপাতোঁ, শুকাবলৈ দিওঁ, তাৰপৰা কথা পাতিম আপোনালোকৰ লগত। এয়া মুখখন পূৰাকৈ শুকাই গ'ল, মই আপোনালোকক পূৰাকৈ ধৰি দেখাই দিছোঁ, কিন্তু কোনোবা এডোখৰ জেগাত যে এনেকৈ বেছিকৈ লগাইছিলোঁ নেকি, এইখিনি অলপ দেৰি লাগিলে, মুঠতে মোৰ 20 মিনিট সময় লাগিলে এইখিনি শুকাওঁতে। এয়া মই একে ওপৰৰ পৰা এৰুৱাব চেষ্টা কৰিছোঁ, কিন্তু চুলিত যিখিনি লাগি গৈছে সেইখিনি এৰুৱাতে অকণমান দিগদাৰি লাগিছে, যিহেতু চুলিখিনিয়ে সৈতে মানে এৰাই আহিছে, আৰু যিডোখৰত চুলি লাগিছে সেইখিনিতে কষ্ট লাগিছে, অইন কষ্ট নাই লগোৱা, মই লগা নাই বাৰু এইডোখৰ জেগাত, এইডোখৰ জেগাত মই অলপ কষ্ট পাইছোঁ যিহেতু চুলিখিনি একদম লাগি ধৰিছিলে। তেনেকুৱা একো কষ্ট নাই, ভয় খাই আছিলোঁ কাৰণ ভিডিঅ'বোৰত কিছুমানে একদম ভয় লগাকৈ কয় দেখোন, একদম মানে একে চকু পানী ওলাই যায়, একদম কানি কুটি কিবা হৈ যায়গৈ, ভাবিছিলোঁ একেবাৰে মোৰো হ'ব নেকি, বহুত বেছিকৈ ধুপাম, কণা গোটাটো বাৰু নহয়, এনেই ধৰক বহুত বেছিকৈ ধুপাম নেকি, কিন্তু নাই দেখোন একোৱে গম নাপালোঁ, খালি চুলিকেইডালত লাগোঁতে অকণ চেকচেকাইছে, কাৰণ টানি দিবলগা হৈছে যে, এই এনেকুৱা জেগাত ইয়াৰ লাগি ধৰিছিলে চুলিখিনি, কিন্তু বিশেষ একো নাই, লগাই কিন্তু ভাল লাগিলে মুখখন মোৰ, পিছ ভালেই এৰোৱাৰ পাছতো খুব ভাল লাগিলে, চাফা চাফা লাগিছে, আৰু অকণমানে যিবোৰ মুখত চুলি থাকে সেইবোৰ এৰাই যায়, সেইটো হয়, মই পাছত খুব ভালদৰে চাইছোঁ বাৰু।
এৰুৱাই ল'লো। এৰুৱাই লওঁতে কিন্তু মই একো দুখ নাই পোৱা, অকণমান এনেই চেকচেকাইছে, কিন্তু একদম কিছুমানে যে লগালে দেখোঁ একদম চকু পানী ওলাই যায়, বিষত কিবা হৈ যায় তেনেকুৱা, মোৰ কিন্তু একো নাই হোৱা। কিন্তু এইখিনি যদি চুলিত যে লাগি গৈছেগৈ, এডোখৰত যে চুলিত যিখিনি লাগিছে, চুলিত লগোৱাখিনিত অকণমান ধৰিছে, কাৰণ চুলিখিনি আৰু মুখখন একো ভাল লাগিছে, বেয়া লগা নাই। এইবোৰ চাফা কৰাৰ পাছতে মই গম পাম। কিন্তু লেতেৰাই অলপ ওলাইছে বাৰু, একেবাৰে নোলোৱা নহয়। এয়া ধৰিব পাৰিছেনে আপোনালোকে, এই বগা বগা যে এইবোৰ, এইবোৰ মোৰ মুখৰ পৰাই ওলাইছে, তেনেকুৱা বহুত ওলাইছে কিন্তু নোলোৱা নহয়। এইবোৰ ভাল লাগিলে বস্তুটো ইউজ কৰি, মোৰ বেয়া নালাগিলে, ভাল লাগিল এইটো ব্যৱহাৰ কৰি। কিন্তু এতিয়া মই ধুই আহোঁ, ধুই আহিলেহে এইবোৰ আঁতৰ হোৱাৰ পাছত ভালকৈ গম পাম কেনেকুৱা হৈছে। গতিকে ধুই আহি লওঁ, ধুই অহাৰ পাছত আপোনালোককো দেখাম মোৰ স্কিনখন কেনেকুৱা হ'ল। মুখখন ধুই আহিলোঁ এতিয়া, ভাল লাগিছে মুখখন ধুই আহি পেলাই। ব্যৱহাৰ কৰিব পাৰে আপোনালোকে, কাৰণ মোৰ একো স্কিনটো ৰঙা চঙা পৰা নাই, এয়া দেখিছেনে, আৰু ভাল লাগিছে মুখখন, চাফা চাফা লাগিছে। গতিকে আপোনালোকে ইউজ কৰিব পাৰে, মই বেয়া পোৱা নাই কিন্তু ভালেই পাইছোঁ। আৰু বহুতে মোক কমেণ্ট কৰি কৈ আছে, যিদিনা মই হাইড্ৰজেন পেৰক্সাইডটো নখ চাফা কৰোঁ বুলি কৈছিলোঁ, সেইদিনাখনৰ পৰা বহুতে কৈ আছিলে যে বা এইটো ইউজ কৰি দেখাই দিবচোন। গতিকে মই আজি মোৰ নখত ইউজ কৰি দেখাম, আজি নহয় আচলতে এতিয়া ৰাতি হৈ গ'ল, মই কাইলৈ ৰাতিপুৱাহে এইটো ইউজ কৰি আপোনালোকক দেখাম কেনেকৈ ইউজ কৰে। গতিকে নেক্সট মই ৰাতিপুৱাহে আপোনালোকক লগ পাম আৰু এইটো চাফা কৰাটো দেখাম, গতিকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। মই এতিয়া আপোনালোকক ভৰিখন নখবোৰ কেনেকৈ চাফা কৰোঁ এই হাইড্ৰজেন পেৰক্সাইডটো দি তাকে দেখাম, কাৰণ বহুতেই কমেণ্ট কৰি আছে এইটোৰ বিষয়ে, সেইকাৰণে মই ভাবিছোঁ আপোনালোকক মই কৰিয়ে দেখাই দিওঁ, তেতিয়া বুজি পাব। গতিকে আহক চাফা কৰোঁ। এইটো মই এতিয়া নতুনকৈ কিনিছোঁ, কিন্তু এইটো মোৰ আগৰ আছিলে, এইটো শেষ হৈ গ'লগৈ, সেইকাৰণে এইটো কিনি আনিছোঁ। প্ৰথমে কি কৰিম জানেনে, এইটো মই ফুটাই লৈছোঁ, ফুটাই পেলাই এটোপাল ইয়াতে দি দিম, দি পেলাই মই এতিয়া কেঁচি এখন লৈছোঁ, আমাৰ ঘৰত এখন কেঁচি আছিলে, সেই কেঁচিখন বেয়া হৈ গ'ল, যোৱাৰ কাৰণে মই এই বস্তুটো হাজবেণ্ডে কাটি দিলে আৰু এখন অকণ বেকা কৰি দিলে, যিহেতু আমি নখ মাহত বা দুদিন এদিন চাফা কৰিয়ে থাকোঁ। এতিয়া বস্তুটো মই এনেকৈ দিছোঁ, চাওকচোন মন কৰকচোন, দেখিছেনে কেনেকৈ ফেন ফেন হৈ উঠি আহিছে, ইয়াত দেখিছেনে বগা বগা ফেন ফেন হৈ উঠি আহিছে। মূৰটো কমেই ওলাইছে, কিন্তু যাৰ বোকা থাকে বহুত বেছিকৈ একদম তলৰ পৰা বোকাটো উঠাই আনে, গতিকে মইতো বাহিৰত নেযাওঁৱেই বা বাহিৰত গ'লেও ধৰক চেণ্ডেল পিন্ধিয়ে যাওঁ, কিন্তু মোৰেই এনেকৈ ওলাইছে। কিন্তু যদি কোনোবাই মাটিত খোজকাঢ়ি থাকে বা বোকা চোকা সোমাই পথাৰলৈ যায়, তেওঁলোকৰ কাৰণে বিৰাট ভাল এই বস্তুটো। কেতিয়াও এই নখৰ চুকত চুকত যে মানুহৰ এনেকৈ হয় যে ক'লা নিচিনা হৈ নখ চুকীয়া হয় যে, সেই নখ চুকীয়াটো কেতিয়াও নহয়, কাৰণ মোৰ আগতে মাৰ ঘৰত থাকোঁতে দুবাৰমান নখ চুকীয়া নিচিনা হৈছিলে, কিন্তু এতিয়া আৰু সেই নখ চুকীয়াটো নাই। এনেকৈ লৈ আপোনালোকে এনেকৈ চাফা কৰি দিব পাৰে নখটো। ইয়াত দেখিছেনে গোটেই একদম বহুত ধুনীয়াকৈ চাফা হৈ যায়, আপোনালোকে খুব ধুনীয়াকৈ এনেকৈ উলিয়াই দিব পাৰিব। এইবোৰ কপাহ বা কোমল কাপোৰ অকণমান লৈ ল'ব আৰু এনেদৰে মোহাৰি দিব, কাৰণ মই আপোনালোকক দেখাবলৈকে কেইদিনমান কৰা নাছিলোঁ। একো নিবিষায়ো, নজলেও খুব ধুনীয়া হৈ যায় নখটো। এনেকৈ কৰিয়ে মই গোটেইকেইটা নখেই চাফা কৰিম। আৰু মই এই বস্তুটো দেখাব বিচৰা নাছিলোঁ, কিন্তু বহুতে কৈ আছিলে যে দেখাব দেখাব, সেইকাৰণে দেখালোঁ। এইবোৰ ভালো নালাগে দেখাবলৈ আৰু বহুতে বেয়াও পায় ন, এনেকৈ নখ চখ চাফা কৰা লেতেৰাও ওলায় যিহেতু, আৰু মূৰটো কমেই ওলাইছে, কিছুমানতো বহুত বেছিকৈ ওলায়, কাৰণ ফেন ফেনকৈ যিটো লেতেৰা থাকে একদম সেইটো ভিতৰৰ পৰা উলিয়াই আনে, সেইকাৰণে মোৰ দেখুৱাব মন নাছিলে, বহুতে বেয়া পায় ন, আৰু ঘিনো লাগে, ঘিনো কৰিব পাৰে বহুতে, সেইকাৰণে বেয়া নাপাব, মই চবৰে কাৰণে নহয়, কেইজনমান ব্যক্তিয়ে মোক একদম খুবকৈ কৈছিলে, সেইকাৰণে মই দেখাই দিলোঁ আৰু, হয়তো বহুতে প্ৰমাণটো চাব বিচাৰে কিমান চাফা হয়। আৰু ডক্টৰেতো বহুত কামত ইউজ কৰে, কাণ চাফা কৰাত ব্যৱহাৰ কৰে, তাৰপাছত দাঁত চাফা কৰাত ব্যৱহাৰ কৰে, কিন্তু মই সেইবিলাক কৰিবলৈ আপোনালোকক নকওঁ, কাৰণ সেইবোৰতো ডাক্তৰে কিবা বেলেগ ধৰণে কৰে, কিন্তু আমি সেইটো ঘৰত কৰিব নোৱাৰোঁ তেনেদৰে,
সেইকাৰণে আপোনালোকে সেইবোৰ তেনেকৈ দাঁতত বা কাণত ইউজ নকৰিব, দাঁত নখতে ইউজ কৰিব। নখত বহুত ভাল ৰিজাল্ট পোৱা যায়। গতিকে মই এনেদৰে চাফা কৰোঁ, সববোৰ নখ এনেদৰে চাফা কৰি ল'ম। আপোনালোকক সববোৰ দেখাই থকা নাই, এটা নখেই মই চাফা কৰি দেখাইছোঁ এতিয়া। গতিকে ভিডিঅ'টো আজি কেনেকুৱা লাগিলে জনাব, আৰু এইটো ইউজ কৰিবচোন। যদি কাৰোবাৰ নখত বেমাৰ চেমাৰ আছে বা বোকা চোকাবোৰ সোমাই থাকে, আইৰণ চাইৰণ আছে, তেনেহ'লে এইটো ব্যৱহাৰ কৰি এবাৰ চাবচোন। দামটো দেখিছেনে, বহুত বেছি নহয়, মাত্ৰ 18 টকা। গতিকে 18 টকা এটা খৰচ কৰিবলৈনো কি অসুবিধা নহয় জানো, এই নখটো চাফা হৈ থাকিবৰ কাৰণে। গতিকে আনি চাবচোন এবাৰ, ব্যৱহাৰ কৰি চাব। আপোনালোকে ভৰিৰে নহয় হাতৰো নখ চাফা কৰিব পাৰে। মই হাতৰো কৰোঁ, এনেকৈ কৰি লৈ ধুনীয়া হৈ যায় আৰু, চিকচিকীয়া হৈ যায় নখকেইটা। আৰু ভিতৰত কিবা থাকিলেও বহুত কষ্ট নহয়, ওলাই আহে। আৰু কপাহ অকণ দি ঘঁহি দিলে খুব ধুনীয়াকৈ নখকেইটা চিকচিকীয়া হৈ যায়গৈ। দেখিছেনে, ধৰিব পাৰিছেনে মই নাজানো। এয়া দেখিছেনে, মই গোটেই নখকেইটা ধুনীয়াকৈ চাফা কৰি ল'লোঁ। গতিকে আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আৰু এটা কথা ক'ব বিচাৰিছোঁ। মোৰ যদি এনেকুৱা সৰু সুৰা টিপছবোৰ আপোনালোকৰ ভাল লাগিছে, তেনেহ'লে আপোনালোকৰ বন্ধুবৰ্গ, আপোনালোকৰ পৰিয়াল, আপোনালোকৰ ঘৰৰ কোনোবা আছে যদি মুখেৰে হ'লেও ক'ব, নহ'লে মোৰ লিংকটো শ্বেয়াৰ কৰিবও পাৰে, বা তেনেকৈ বা মোৰ ব্লগছটোৰ নামো ক'ব পাৰে। তেনেকৈ কৈও আপোনালোকে এই টিপছবোৰ, সৰু সুৰা টিপছবোৰ জনাব পাৰে যদি আপোনালোকে ভাল পায়। যদি নিবিচাৰে নালাগে বাৰু, যদি বিচাৰে আপোনালোকে শ্বেয়াৰ কৰিব পাৰে, মোৰ লিংকটো দি দিব যদি ভাল পায়। তেনেহ'লে আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ। ধন্যবাদ। ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, আৰু তলত কমেণ্ট কৰি জনাব কেনেকুৱা পালে আজি মোৰ এই টিপছকেইটা। ধন্যবাদ।